ঘৰ ঘৰ নল ঘৰ ঘৰ জল এই শ্লোগানেৰে প্ৰতিঘৰতে জল জীৱন আঁচনিৰ জৰিয়তে খোৱাপানী যোগানৰ ব্যৱস্থা কৰাৰ সংকল্প লৈছিল কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সহযোগত ৰাজ্য চৰকাৰৰ এই জল জীৱন মিছনৰ আঁচনি কাৰ্যকৰী কৰাৰ বাবে অধিক তৎপৰ হয় ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ লক্ষ্যৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই আঁচনিৰ কাম চলি আছে কিন্তু ঠিকাদাৰৰ নিম্নমানৰ কামৰ ফল ভুগিছে ৰাইজে বিহালীৰ ৰাংচালি কাচকটা ৰাংচালি দলনি ৰৌমাৰি বৈগুৰি পানী যোগান আঁচনিৰ পৰা ৰাইজে কোনো সুফল নোপোৱাত ক্ষোভৰ সৃষ্টি হৈছে উত্থাপিত অভিযোগ অনুসৰি বিভাগীয় বিষয়াৰ দায়িত্বহীনতা আৰু ঠিকাদাৰৰ নিম্নমানৰ কামৰ বাবে বিহালীৰ এই তিনিখন গাঁৱত ধোৱাচাঙত উঠিল প্ৰধানমন্ত্ৰীৰ সপোনৰ আঁচনি বিহালীৰ ৰাংচালী কাছকটা ৰাংচালী দলনি আৰু ৰৌমাৰী বুৰৈগুৰি এই তিনিখন গাঁৱৰ জল জীৱন মিছন ঠিকা লাভ কৰিছিল বিহালী বেদেদি কোলাগুৰিত অৱস্থিত কাজিৰঙা চাহ উদ্যোগৰ স্বত্বাধিকাৰীজনে কিন্তু তেওঁ কৰা সকলো কামতে আছে বিসংগতি তাতোকৈ ডাঙৰ কথা যোৱা তিনিটা বছৰতো সম্পূৰ্ণ কৰিব নোৱাৰিলে আঁচনিৰ কাম যাৰ ফলত জল জীৱন মিছনৰ নিৰ্মাণ কৰি থোৱা ঘৰৰ ভিতৰত ৰাতি হ'লে বহে মদৰ আড্ডা কত গ'ল জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰী কিয় চকুত নপৰে এইসকল কামচুৰ ঠিকাদাৰৰ ওপৰত নে ঠিকাদাৰৰ কথা মতেহে উঠা বহা কৰে জনস্বাস্থ্য কাৰিকৰী বিষয়া ঠিকাদাৰৰ যি মন যায় তাকে কৰিব পাৰে কিয়নো বিহালী এই তিনিখন গাঁৱত তিনিটা বছৰতো এটপি খোৱা পানী নাপালে গাঁৱৰ ৰাইজে ঠিকাদাৰৰ হেমাহীৰ বাবে তিনি বছৰে ৰাংচালী কাছকটা ৰাংচালী দলনী ৰৌমাৰী বুঢ়ৈগুৰিৰ এই তিনিখন গাঁৱৰ তেনেকেই পৰি আছে কোনো আমাৰ হেৰি ঠিকাদাৰ কামখিনি মানে সম্পূৰ্ণ ক্লিয়াৰ নকৰিলে তাকে এতিয়া চৰকাৰ চৰকাৰে মানে কি ঠিকাদাৰ মানে হেৰি কৰিলে পঠ পঠিয়ালে কামখিনি কৰা নাই তাৰ ঠিকাদাৰক মানে বিহিত ব্যৱস্থাত দি পিনে কামখিনি আগুৱাই নিব পাৰে যেন তাকে কামনা কৰি আছোঁ অঁ বিহালী বাকীবিলাকত চবতে পানী পাই আছে আমাৰ চাৰিটাত ৰাংচালী দলনিত এটা ৰাংচালীত এটা আমাৰ এই বৰগুৰি এটা আৰু নতুন ৰৌমাৰীত এটাত এই চাৰিটাত এইজন ঠিকাদাৰে পাইছিলে বুলি কোৱা শুনিছোঁ কিন্তু কামখিনি ক্লিয়াৰ হোৱা নাই কাম কাম ক্লিয়াৰ কৰা নাই এই তিনি বছৰ হৈ গ'ল এনেই পৰি আছে বনাই পেনাই এনেকে পেলাই থ'লে কিবা কাম আহিব জানো আমাৰ পানীৰ দৰকাৰী এই আমাৰ পানী দামকল কিবা কিবি কুঁৱাৰ পানী এতিয়া খৰালিমহে শুকাই যায় আমাক পানী জৰুৰী কাম আছিলে অ মুখ্যমন্ত্ৰীলৈ সেই ঠিকাদাৰ ওপৰত বিশেষ ব্যৱস্থা কৰি আমাৰ কামটো যে সোনকালে আগবঢ়াই নিব নিব নিয়ে তাকে আমি কামনা কৰিছো আমাৰ বুৰৈ গুৰি ৰৌ মাৰি তিনি বছৰ আগতেই কাম হ'ল এতিয়ালৈকে কামটো ক্লিয়াৰ হোৱা নাই ঠিকাজনৰজনৰ নাম বিশেষকৈ গম নাপাওঁ এতিয়া এনেই ইউটিউ অহু কাৰণে পঢ়ুৰ কাৰণে শুনিছোঁ সেই কাজিৰঙা ফেক্টৰী মালিকজনে বনাইছিলে বুলি কোৱা শুনিলোঁ তাকে এতিয়া তাক তেখেতৰ কি বিহু ব্যৱস্থা কৰি আমাৰ কামটো যেন আগুৱাই নিব পাৰে চাৰিটা এটাও সম্পূৰ্ণ হোৱা নাই বাকী বাকী পিছত বনোৱাও লগৰখিনি হৈ গল আমাৰ সেই চাৰিটা হোৱা নাই